নমস্কাৰ ৰূপজ্যোতি টিপছিলে আপোনাক সবক স্বাগতম জনাইছো আপোনাক সবে যিদৰে মোক সহায় কৰি আছে আগলৈ কৰি যাব আৰু আমি সকলোৱে মিলি আগবাঢ়ি যাম আৰু যিমানখিনি নিবনুৱা আছে যিসকলৰ ইণ্টাৰেষ্ট আছে ফাৰ্মিঙৰ ক্ষেত্ৰত তেওঁলোকক আমি নিয়োজিত কৰিব লাগে এইটো আমাৰ লক্ষ্য আৰু আমাৰ লক্ষ্যত আমি এদিন উপনীত হ'মেই আপোনালোকে মোক সহায় সহযোগ কৰি যাব আৰু ভিডিঅ'বিলাক যিমান পাৰে শ্বেয়াৰ কৰিব যাতে সকলোৱে নিবনুৱা ইয়াৰ পৰা উপকৃত হ'ব পাৰে আৰু আজি আমি কথা পাতিম টেংকিত মাছ পালনৰ সবিশেষ আগতে মই দুটা ভিডিঅ' বনাই থৈছোঁ যদি আপোনালোকে চোৱা নাই চাই ল'ব আৰু আজি আমি ডিটেইলছ কথা পাতিম কেনেকৈ আমি কৰিব লাগে বা কেনেকৈ ঘৰ নিৰ্মাণ কৰিব লাগে মাছক দানা কি কি দিব লাগে বা কম খৰচত বনাবলৈ হ'লে কেনেকৈ বনাব পাৰি বা মাটিতে যদি আমি বনাব পাৰোঁ কেনেকৈ কৰিব পাৰি আৰু আগতে যদি আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই আজি চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু আগলৈকো মোৰ ভিডিঅ'বিলাক চাই থাকিবলৈ বেলটো বজাই ল'ব যাতে আপুনি ন'টিফিকেশ্যন পাই যায় প্ৰথম অৱস্থাত আহিছোঁ আপুনি কম খৰচত কেনেকৈ বনাব কম খৰচত আপুনি বনাবলৈ হ'লে আপুনি 3 ইঞ্চি ৱাল মাৰিও বনাব পাৰে নাইবা আপুনি মাটিতে গাঁত খানিও বনাব পাৰে মই আগতে এটা ভিডিঅ' বনাই থৈছোঁ আপোনালোকক দেখাইছিলোঁ কেনেকৈ তেওঁ মাটিতে বনাইছে মাটিতে আপুনি 12x12 গাঁত এটা খানি ল'ব পাৰে আৰু গাঁতটো খানি লৈ আপুনি তাতে হাইটটো 10টো 4 ফুটমান 10 কৰিব আৰু পাৰটো আপুনি 2 ফুটমান বনাব যাতে টোটেল হাইট আপোনাৰ 6 ফুটমান হয় আৰু সেইটোত যদি আপুনি মাগুৰ বা কাৱৈ মাছ বা শিঙি মাছ পালন কৰিম বুলি ভাবে তেন্তে আপুনি ছাইডটো বা গোটেই পুখুৰীটো আপুনি তিৰপাল দি ল'ব পাৰিব যদি আপুনি তিৰপালটো দি লয় তেন্তে তললৈ মাছটো বা ছাইডলৈ মাছটো গাঁত খানি সোমাব নোৱাৰে সেই কথাটো আপুনি ধ্যান দিব লাগিব আৰু নেট দিলেও হ'ব কিন্তু তিৰপালটো দিলে বেছি ভাল তিৰপাল দি বহুতে কৰি আছে আৰু ভাল ফল পাইছে সেইবাবে আপোনাসবক কৈছোঁ আপোনাসবৰ যদি পইচা কম আছে তেন্তে আপুনি তেনেকৈও বনাব পাৰে আৰু যদি আপোনাৰ পইচা আছে বা আপুনি পাৰ্মানেণ্টলি চিমেণ্ট টেংক বনাই ল'ম বুলি ভাবিছে তেন্তে আপুনি মাটিতে লিণ্টাৰ মাৰি ল'ব পাৰে অলপ গাঁত খানি লিণ্টাৰটো বনাই ল'ব তাৰপিছত আপুনি 3 ইঞ্চি ৱাল মাৰি ধুনীয়াকৈ প্লাষ্টাৰ মাৰি ল'ব তেনেকৈ আপুনি বনাব পাৰে কিন্তু গাঁতটো বনালে আপুনি কম খৰচত হৈ যাব গাঁতটো আপুনি নিজেই খানি ল'ব পাৰিব আৰু খালি আপুনি তিৰপালটো কিনি আনিলেই হ'ল তিৰপালটো কিনি আনি আপুনি ভৰাই ল'ব তাৰপিছত আপুনি তাৰ ওপৰত অলপ মাটি ভৰাই ল'ব পাৰিব মানে 1 ফুটমান মাটি ভৰাই ল'ব প্ৰথমতে তিৰপালখন দি ল'ব চাই চাইডে তাৰপিছত আপুনি মাটিটো ভৰাই ল'ব আৰু তিৰপালবিলাকৰ দাম বেছি নহয় কম দামত পোৱা যায় আৰু ভাল কোৱালিটিত ল'লে অলপ দাম পৰিব তথাপিও বেছি নপৰে আমি কম খৰচত পাই যাব আৰু নেটবিলাকৰ দামো বহুত কম মানে 100 মিটাৰত 500 টকা 600 টকা আমি ইয়াতে আপোনালোকৰ সেইফালে দামটো আপোনালোকে সুধি ল'ব কেনেকুৱাকৈ লয় আৰু নেট দিও আপুনি এনেকৈ ল'ব পাৰে যাতে ছাইডলৈ মাছটো সোমাব নোৱাৰে বা তললৈ মাছটো সোমাব নোৱাৰে সেইবাবে সেই ব্যৱস্থাটো আমি কৰি ল'ব লাগে আৰু তিৰপালটো দিয়াই বেছি সুবিধাজনক আমাৰ মতে আৰু আৰু উপ ছাইডটোত আপুনি নেট ৰাখিব যাতে বাহিৰা পানী সোমাব নোৱাৰে বা বাহিৰৰ পৰা সাপ বেং ভেকুলী একো সোমাব নোৱাৰে সেইটো আপুনি ধ্যান ৰাখিব আৰু পুখুৰীটো খুব ধুনীয়াকৈ চাফ চিকুণ কৰি ৰাখিব প্ৰথম অৱস্থাত চূণ তুন আপুনি দিব আৰু লগতে অলপ গোবৰ সাৰ মিলাই ল'ব ধুনীয়াকৈ সাৰ মিলাই অলপ সাৰুৱা মাটি দি আপুনি 1 ফুটমান ভৰাই ল'ব আৰু তাৰপিছতে আপুনি যিটো মাছ এৰিম বুলি ভাবে কাৱৈ বা শিঙি বা মাগুৰ আপুনি এৰিব পাৰে আৰু এটা কথা কৈ দিওঁ আপোনাক হ'ব কাৱৈ বা কাৱৈ শিঙি মাগুৰ আপোনালোকে একেলগে নৰিব শিঙি আৰু মাগুৰ একেলগে এৰক কিন্তু কাৱৈ আৰু মাগুৰটো এৰিলে কিছুমানে কৰিছে কিন্তু কিছুমান অসুবিধা হোৱা দেখা যায় যিহেতু কাৱৈ মাছখিনি যথেষ্ট পৰিমাণে কাইট থাকে আৰু কাইটটো যদি শিঙি মাছৰ গাত লাগি যায় যিহেতু শিঙি আৰু মাগুৰ মাছত বাকলি নাথাকাৰ কাৰণে গাত ঘাঁহ লাগি যাব পাৰে আৰু ঘাঁহ লাগি গ'লে ইনফেকশ্যন হয় আৰু আপোনাৰ মাছবিলাক বেমাৰ লাগিব পাৰে সেইবাবে আপোনাসবক কৈছোঁ আপোনালোকে যদি কৰে অকল কাৱৈ মাছটো কৰিব আৰু যদি কৰে শিঙি আৰু মাগুৰটো একেলগে কৰিব মানে দুটা পাৰ্ট কৰি ল'ব যদি কৰিম বুলি ভাবে ডাঙৰ যদি আপুনি খাল খান্দি লয় তেন্তে আপুনি দুটা পাৰ্ট কৰি ল'ব যাতে এটাত শিঙি আৰু মাগুৰ আৰু এটা আনটোত আপুনি কাৱৈ কাৱৈটো আপুনি ইটোৰ লগত দিলে মানে ইনফেকশ্যন হোৱা এইটো অলপ ভেজাল থাকিব পাৰে সেইবাবে আপোনাৰ হ'ব আগতীয়াকৈ কৈ দিছোঁ আৰু আপুনি চিমেণ্ট টেংক দি বনালে প্ৰথম 3 ইঞ্চি ৱাল মাৰি ল'ব 4 ফুট বা 5 ফুট ওখ দিব আৰু 1 ফুটমান আপুনি যিহেতু মাটি ভৰাব লাগিব সেইকাৰণে 5 ফুট হাইট ৰাখিব আৰু 3 ইঞ্চি ৱাল মাৰিলে আপুনি 2টা ছাইডে প্লাষ্টাৰ মাৰি দিব যাতে ৱালবিলাক অলপ হেভি হয় যাতে পৰি নাযায় আৰু প্লাষ্টাৰ মাৰি আপুনি কেইদিনমান ধুনীয়াকৈ মুচিব লাগিব যাতে তাৰ পৰা স্মেলটো নোলায় যিহেতু চিমেণ্টৰ পৰা এটা স্মেল ওলায় স্মেলটোৰ কাৰণে পানীটো লেতেৰা হ'ব পাৰে বা মাছ মৰিব পাৰে সেইবাবে আপোনালোকে স্মেলটো যোৱাই ল'ব আৰু খুব ধুনীয়াকৈ মুচিব কাপোৰেদি কাপোৰেদি মুচি কৰি ধুনীয়াকৈ চাফ চিকুণ কৰি তাতে মাটি ভৰাব মাটি ভৰাই পানী ভৰাই আপুনি তেনে কৰিব আৰু এটা আপুনি ধ্যান ৰাখিব লাগিব ইনলেট আৰু আউটলেট পানী সোমোৱা আৰু ওলোৱা ব্যৱস্থাটো আপুনি ৰাখিব লাগিব যিহেতু আপুনি হাই ডেনচিটি কালচাৰ কৰি আছে মানে কম জেগাত আপুনি বেছি মাছ পালন কৰি আছে সেইবাবে অক্সিজেনৰ খুব অসুবিধা হ'ব পাৰে সেইবাবে আপুনি পানীটো উলিয়াব লাগিব সোমোৱাব লাগিব আৰু আপুনি ব্লোৱাৰ পাই ব্লোৱাৰো কিনি ল'ব পাৰে নাইবা আপুনি ডেইলি অলপ পানী উলিয়াই দিব বা অলপ পানী সোমোৱাই দিব তেনেকৈ ৰাখিব পাৰে আৰু যিহেতু হাই ডেনচিটি কালচাৰ কৰিলে এমনিয়া গেছৰো বৃদ্ধি হোৱা দেখা যায় সেইবাবে আপুনি সেইটো ধ্যান ৰাখিব লাগিব অক্সিজেনটো আৰু লগতে আপুনি এমনিয়াটো বাহিৰ কৰিবলৈ আউটলেট ব্যৱস্থা আপুনি ৰাখিব লাগিব আৰু এটা কথা ধ্যান ৰাখিব দানাটো আপুনি কি কি দিব খলি আৰু খলিও আপুনি খুৱাব পাৰে খলি থওঁ খায়েই যথেষ্ট পৰিমাণে খায় আৰু কিন্তু আপুনি কমাৰ্চিয়েল ফিডটো খোৱালে গ্ৰ'থটো ভাল হ'ব কমাৰ্চিয়েল ফিড আপুনি বজাৰত পাব কিনিবলৈ
আপুনি ফিডৰ দোকানত গৈ কিনি ল'ব পাৰিব আৰু বৰ বেছি দাম নলয় আপুনি অলপ অলপ খোৱালেই হ'ল যিমানটো পৰিমাণে মাছ আহে সিমানটো আপোনাক হিচাপটো আপুনি জানি ল'ব আগত কিমান মাছ আহিছে আৰু সেই পৰিমাণে দিব অত্যধিক আপুনি আহাৰ নিদিব যদি আপুনি 1000 পোনা ৰাখে ডেইলি আপুনি আধা কেজিৰ পৰা 1 কেজিমান খোৱাব পাৰে প্ৰথম অৱস্থাত আৰু তাৰপিছলৈ যেতিয়া গ্ৰ'থটো বাঢ়ি বাঢ়ি গৈ থাকিব আপোনাৰ পোনাৰ আহাৰৰ পৰিমাণটো বাঢ়ি বাঢ়ি গৈ থাকিব সেই কথাটো আপুনি ধ্যান ৰাখিব আৰু আহাৰটো আপুনি ৱেষ্ট হ'ব নিদিব যিহেতু আহাৰটো ৱেষ্ট হ'লে তাৰ পৰা গেছ উৎপন্ন হ'ব পাৰে যিহেতু গেলি গ'লে সেইটো গেছ উৎপন্ন হ'ব পাৰে সেইকাৰণে আহাৰটো আপুনি যিমানটো লাগে সিমানটোহে দিব আৰু ইনলেট আউটলেট ব্যৱস্থাটো ৰাখিব আৰু মাটিত কৰিলে আপুনি টিপাল দি কৰিব পাৰে আৰু চিমেণ্টৰ কৰিলে খুব ধুনীয়াকৈ কৰিব পাৰে এনেকৈ মুচি কাচি আৰু সেই দুটা ব্যৱস্থা আছে আৰু বাকী বায়'ফ্লক বা ৰেষ্ট ছিষ্টেমকেইটা আমাৰ ইয়াতে অলপ অসুবিধা হৈ আছে বহুকেইজন ডক্টৰে কৰি আছে পৰীক্ষামূলকভাৱে যেতিয়া সম্পন্ন হ'ব মই আপোনাসকলক নিশ্চয় জনাম আৰু তেওঁলোকতো মই কানেক্টেড হৈ আছোঁ যেতিয়াই হ'ব তেনেকুৱা আমি আগলৈ আমি কথা পাতি যাম আৰু চিমেণ্ট আকৌ আপুনি কৰিব পাৰে আৰু মাটিটো আপুনি কৰিব পাৰে এজনে কৰি আছে আমাৰ ইয়াতে এতিয়া বৰ্তমান খান্দিছে খালটো আৰু যেতিয়া মাছ এৰিব মই আপোনাসকলক দেখাম আৰু আপোনালোকে পোনা যদি বিচাৰি আছে তেন্তে মোৰ আগৰ এটা ভিডিঅ' মই বনাই থৈছোঁ পোনাৰ কাৰণে সেই ভিডিঅ'টো আপোনালোকে চাই ল'ব আৰু পোনা আপোনালোকে তাৰপৰা ল'ব পাৰে নাইবা আপোনাৰ ওচৰতে যিমানে হেচেৰি আছে বা ষ্টৰিং জেগা আছে তাতে আপুনি খবৰ কৰক আপুনি নিশ্চয় পাই যাব আৰু এটা কথা সেই কথাটো ধ্যান ৰাখিব কাৱৈ আৰু মাগুৰটো আপুনি একেলগত নিদিব দুটা বেলেগ বেলেগকৈ দিব যাতে ইনফেকশ্যন হ'বলৈ নাপায় আজি ভিডিঅ'টোত ইমানেই আগলৈকো আপোনালোকে মোৰ ভিডিঅ'বিলাক চাই থাকিব চেনেলটো ছাবস্ক্ৰাইব কৰি বেলটো বজাই ল'ব আৰু আপোনালোকৰ সকলো ৰিকুৱেষ্ট মই ৰাখিম ভিডিঅ' মই এটা এটাকৈ ডেইলি দি যাম আৰু যিমানবোৰে ৰিকুৱেষ্ট কৰিছে সকলো ভিডিঅ' আপোনালোকে পাই যাব আৰু খালী মোৰ লগত আপোনালোকে ছাপৰ্ট কৰি যাব আৰু যিমান পাৰে ভিডিঅ'বিলাক শ্বেয়াৰ কৰিব যাতে আমি নিবনুৱা সমস্যা সমাধান কৰিব পাৰোঁ মীন পালনৰ যোগেদি বিভিন্ন ধৰণৰ ফাৰ্মিঙৰ যোগেদি ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ আপোনাৰ দিনটো শুভ হওক।